হেল্ল' এভৰিৱান, আজি আপোনালোকৰ বাবে সহজতে বনাব পৰা এটা লাৰু ৰেচিপি লৈ আহিছোঁ আৰু লগতে আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছোঁ আছামিজ কিচেন চেনেললৈ। নাৰিকল, চিৰা আৰু গুড়েৰে বনোৱা এই লাৰুটো একেবাৰে কম বস্তুৰে আৰু খুব কম সময়তে বনাব পৰা যায়। আশা কৰোঁ আপোনালোকে আজিৰ এই লাৰু ৰেচিপিটো নিশ্চয় ভাল পাব। তেনেহ'লে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আজি লাৰু ৰেচিপিটো বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। এয়া কেৰাহী এটাত প্ৰথমতে 2 কাপ চিৰা দি ল'লোঁ। এই চিৰাখিনি শুকানে কম জুইত লৰাই ভাজি লওঁ। এইখিনি মচমচীয়া হৈ হ'লে ভাজি ল'ব লাগিব। ইয়াতে মই পাতল চিৰাটো ব্যৱহাৰ কৰিছোঁ। এই পাতল চিৰাটো অলপ সময় ভাজাৰ পিছতে মচমচীয়া হৈ পৰে। এয়া চিৰাখিনি 6-7 মিনিটমান ভাজি ল'লোঁ। এইখিনি মচমচীয়া হৈ আহিছে। এয়া চিৰাখিনি চব ভাঙি দিলে ধুনীয়াকৈ ভাঙি গৈছে। এতিয়া গেছটো অফ কৰি দিছোঁ। এই চিৰাখিনি অলপ ঠাণ্ডা হোৱাৰ পিছত গুড়ি কৰি লওঁ। এয়া চিৰাখিনি মই মিক্সাৰ গ্ৰাইণ্ডাৰতে গুড়ি কৰি ল'লোঁ। এইখিনি চাওক ধুনীয়া মিহি হৈছে। এয়া 2 কাপ চিৰা গুড়ি কৰাৰ পিছত কমি প্ৰায় 1.5 কাপমান হৈ পৰিছে। এইখিনি মই পিছত লাৰু বনাবলৈ ব্যৱহাৰ কৰিম। এইফালে আকৌ কেৰাহীটো গেছত বহুৱাই দিছোঁ। ইয়াতে 1.5 কাপ নাৰিকলৰ গুড়ি দি ল'লোঁ। এতিয়া 2 কাপতকৈ অলপ কম মিহিকৈ কাটি লোৱা গুড় ইয়াতে দি লওঁ। এতিয়া নাৰিকল আৰু গুড়খিনি মিলাই অলপ সময় ভাজি লওঁ। এইখিনি গেছৰ কম জুইত লৰাই ভাজি ল'ব লাগিব। ইয়াতে গুড়ৰ পৰিমাণটো আপোনালোকে সোৱাদ অনুসৰি অলপ কম বেছি কৰি ল'ব পাৰে। প্ৰায় 5-6 মিনিটমান এয়া নাৰিকলখিনি ভাজি ল'লোঁ। এয়া চাওক গুড়খিনি গলি নাৰিকলখিনিৰ লগত ভালকৈ মিহলি হৈ পৰিছে। এইখিনি আঠা হৈ আহিছে। কিন্তু লাৰু বান্ধিবলৈ এইখিনি আৰু অলপ সময় ভাজি ল'ব লাগিব। এইখিনি এইদৰে একেৰাহে লৰাই ভাজি থাকিব লাগিব, নহ'লে নাৰিকলখিনি কেৰাহীৰ তলিত লাগি যাব পাৰে। আৰু প্ৰায় 2 মিনিটমান ভাজাৰ পিছত এইখিনি দেখুৱাইছোঁ। নাৰিকলখিনি আগতকৈ আৰু অলপ ডাঠ হৈ আহিছে। কেৰাহীৰ পৰা মিশ্ৰণটো এৰ খাই আহিছে। এয়া চাওক আঙুলিৰে চুলে নাৰিকলখিনি আঠা হৈ লাৰু বান্ধিছে। এতিয়া নাৰিকলখিনি বেলেগকৈ বাচন এটাত উলিয়াই লওঁ। এয়া নাৰিকলৰ মিশ্ৰণখিনি বাচন এটাত উলিয়াই লৈছোঁ। এইখিনি কিন্তু এতিয়া অলপ গৰম হৈ আছে। এতিয়া ইয়াতে আগতে ভাজি লোৱা চিৰাৰ গুড়িখিনি দি ল'লোঁ। এয়া লগতে এচামুচ ঘি মিশ্ৰণটো দি লৈছোঁ। নাৰিকলখিনি এতিয়া গৰমে আছে বাবে প্ৰথমতে এইদৰে চামুচেৰে অকণমান মিলাই লৈছোঁ। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু কাষতে থকা বেল আইকনটো টিপি নটিফিকেশ্যন অল কৰি দিব। এয়া চিৰাৰ গুড়িখিনি এতিয়া মিলাই লোৱাৰ পিছত এইখিনি হাতেৰে চুব পৰা গৰম হৈ পৰিছে। মিশ্ৰণটো এতিয়া মই হাতেৰে ভালদৰে মিলাই লওঁ। এইখিনি কিন্তু অকণমান গৰমে থাকোঁতে মিলাই ল'ব লাগিব, নহ'লে পিছত টান হৈ পৰিব। এয়া চাওক নাৰিকল, গুড় আৰু চিৰাৰ গুড়িৰ মিশ্ৰণটো ভালদৰে মিলাই ল'লোঁ। এইখিনি এতিয়া লাৰু বান্ধিব পৰা হৈ গৈছে। অলপ লাৰুৰ মিশ্ৰণ হাতত লৈ লৈছোঁ। এইখিনি প্ৰথমতে ভালদৰে মুঠি মাৰি লওঁ। এতিয়া 2 হাতেৰে ঘূৰাই গোলকৈ লাৰুটো শ্বেপ দি লওঁ। ইয়াতে লাৰুৰ মিশ্ৰণটো আপোনালোকৰ বেছি শুকান যেন লাগিলে আৰু এচামুচ ঘি বা অলপ গাখীৰ মিলাই লাৰুখিনি বান্ধিব পাৰে। লাৰুটো ভালদৰে মিহি হোৱালৈ এইদৰে লাৰুটো বনাই লওঁ। এয়া চাওক লাৰুটো এইদৰে বনাই ল'লোঁ। চিৰাৰ গুড়ি অলপ গিলোৱা বাবে লাৰুটো ধুনীয়া মিহি হৈছে। এনেকৈ লাৰুখিনি বনাই ল'ব লাগিব। এয়া গোটেইখিনি নাৰিকল আৰু চিৰাৰ লাৰু মই বনাই ল'লোঁ। এই লাৰুটো খুব সোনকালে প্ৰায় 10 মিনিটমানৰ ভিতৰতে ধুনীয়া টান হৈ পৰে আৰু এই লাৰুটো বনাই কেইবাদিনলৈ থৈ দিব পৰা যায়। বহু দিনলৈ ভালে থাকে এই লাৰুটো। চিৰাৰে বনোৱা এই লাৰুটো খাবলৈও খুবেই সোৱাদ লগা হয়। আশা কৰোঁ আপোনালোকে আজিৰ এই লাৰু ৰেচিপিটো নিশ্চয় ভাল পাব। তেনেহ'লে আজি লাৰু ৰেচিপিটো কেনে পালে কমেণ্ট কৰি নিশ্চয় জনাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপি ভিডিঅ'ৰ সৈতে।